রাজ্য সরকারের বৃহৎ ঘোষণা। এইবার সন্তান জন্ম দিলে লাভ করিব দুগুণ দরমহা। IVF পদ্ধতিরে জন্ম দিলে লাভ করিব 3 লাখ টাকা। বিভিন্ন সময়ত বিভিন্ন ক্ষেত্রত সরকারে মহিলাসকলক প্রাধান্য দিয়া দেখা যায়। সাংস্কৃতিক ক্ষেত্রত, শিক্ষার ক্ষেত্রত, নিযুক্তির ক্ষেত্রতো পিছ পৰি নৰয় মহিলাসকল। শেহতীয়াভাৱে বিভিন্ন আঁচনিৰ জৰিয়তে মহিলাসকলক সকাহ দিয়াৰ পৰিলক্ষিত হৈছে চৰকাৰে। বিপৰীতে আজি কিছুদিন পূৰ্বেও ফাইজাৰ ইণ্ডিয়া নামৰ এটা ব্যক্তিগত কোম্পানীয়ে পুৰুষসকলৰ বাবে ঘোষণা কৰিছিল পিতৃত্বৰ ছুটি, য'ত কোম্পানীটোৱে উল্লেখ কৰিছিল যে পিতৃত্বৰ গৌৰৱ লাভ কৰিলেই 3 মাহ পৰ্যন্ত ছুটি ল'ব পাৰিব কৰ্মচাৰীয়ে। ঠিক একেদৰে এইবাৰ ছিক্কিম চৰকাৰে গ্ৰহণ কৰিলে বৃহৎ সিদ্ধান্ত। চৰকাৰী মহিলা কৰ্মচাৰীসকললৈ আগবঢ়ালে বৃহৎ অফাৰ, য'ত চৰকাৰখনে উল্লেখ কৰিছে যে চৰকাৰী মহিলা কৰ্মচাৰীসকলে সন্তান জন্ম দিয়াৰ লগে লগে তেওঁলোকে লাভ কৰি থকাত মাহিলী দৰমহা বৃদ্ধি কৰা হ'ব। ইতিমধ্যে ছিক্কিম চৰকাৰে এটা প্ৰস্তাৱ প্ৰস্তুত কৰি কয় যে মহিলা কৰ্মচাৰীসকলে প্ৰথম সন্তান জন্ম দিয়াৰ পিছত যেনেকৈ মাহিলী দৰমহা বৃদ্ধি হ'ব, ঠিক একেদৰে দ্বিতীয় সন্তান জন্ম দিয়াৰ লগে লগে বৃদ্ধি পাব মাহিলী দৰমহা। লগতে চৰকাৰে উল্লেখ কৰি কয় যে যদি তৃতীয় সন্তান জন্ম পায় তেনেহ'লে লগে লগে সেই দৰমহা দুগুণ বৃদ্ধি হ'ব। অৱশ্যে চৰকাৰখনে শেহতীয়াভাৱে এইটো কথাও উল্লেখ কৰি কয় যে যদি IVF পদ্ধতিৰ জৰিয়তে মহিলাসকলে সন্তান জন্ম দিয়ে তেনেহ'লে প্ৰদান কৰা হ'ব 3 লাখ টকা। বিপৰীতে অসম চৰকাৰৰ নীতি অনুসৰি দুটাতকৈ অধিক সন্তান থাকিলে বঞ্চিত হ'ব লাগিব বিভিন্ন সা সুবিধাৰ পৰা, লগতে কৰ্তন হ'ব পাৰে বহুতো আঁচনি। অৱশ্যে শেহতীয়াভাৱে ছিক্কিম চৰকাৰে ঘোষণা কৰা এনে আঁচনিয়ে এতিয়া উৎসাহিত কৰি পেলাইছে চৰকাৰী মহিলা কৰ্মচাৰীসকলক। নিউজ ডেস্ক ৰিপৰ্ট, প্ৰাগ নিউজ।